নমস্কাৰ মই নিকিতাই আপোনালোক সকলোকে নিকিতাস কিচেনলৈ পুনৰ এবাৰ স্বাগতম জনাইছো। আজি মই সকলোৰে প্ৰিয় ৰেচিপি এটা লৈ আহিছো। আজিৰ ৰেচিপিটো হৈছে ফুলকবি আৰু গাজৰৰ আচাৰ। ভাত, পুৰি বা ৰুটিৰ লগত যদি অলপ আচাৰ পোৱা যায় খাবলৈ খুব ভাল লাগে, নহয়নে? গতিকে আপোনালোকলে এই আচাৰৰ ৰেচিপিটো লৈ আহিছো। খুব সহজতে ঘৰতে বনাই খাব পাৰিব আৰু বহুত দিনলৈ বেয়া নোহোৱাকৈ সংৰক্ষণ কৰি ৰাখিব পাৰিব। গতিকে দেৰি নকৰি আহকচোন আজি ৰেচিপিটো আৰম্ভ কৰোঁ আৰু চাই লওঁ ইয়াৰ কাৰণে আমাক কি কিনো সামগ্ৰীৰ প্ৰয়োজন হ'ব। ইয়াৰ কাৰণে মই এটা মিডিয়াম সাইজৰ ফুলকবি আৰু 3টা গাজৰ লৈছো। ফুলকবি আৰু গাজৰখিনি মই সৰু সৰুকৈ কাটি ভালদৰে পানীৰে ধুই লৈছো। যদি আপোনালোকে আচাৰ অলপ বেছিকৈ বনাব বিচাৰে তেতিয়াহ'লে পাচলিও সেইমতেই ল'ব। এতিয়া গেছৰ ফ্লেম অন কৰি চচপেন এটাত মই 2 গ্লাছ পানী দিছো। লগতে দিছো আধা চামুচ নিমখ আৰু এতিয়া পানীখিনি গৰম হ'বলৈ অলপ সময় ৰাখি দিম। পানীখিনি গৰম হোৱাত এতিয়া কাটি থোৱা ফুলকবি আৰু গাজৰখিনি দিছো। এইখিনি এতিয়া সিজিবলৈ হাই ফ্লেমত 3 মিনিটৰ বাবে ৰাখি দিছো। মাজতে এবাৰ লৰাই দিছো যাতে গোটেইখিনি সমানে সিজে। তিনি মিনিট হৈ গ'ল, এইখিনি এবাৰ চেক কৰি চাইছো। এয়া চাওক অলপ অলপ সিজিছে। এইখিনি বেছি সিজাব নালাগে, আপোনালোকে এনেদৰেই 3 মিনিটৰ বাবে সিজাই ল'ব। এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো। এতিয়া এনে ধৰণৰ বাটি এটা লৈছো আৰু ইয়াৰ ওপৰত ফুটা থকা খৰাহী এটা লৈছো। ইয়াৰ ওপৰত এতিয়া সিজাই থোৱা ফুলকবি আৰু গাজৰখিনি লৈছো। এয়া চাওক ফুলকবি আৰু গাজৰখিনিৰ পৰা পানীখিনি নিগৰাই ল'লো আৰু এইখিনি এতিয়া বাটি এটাত নমাই লৈছো। ইয়াতে এতিয়া দিছো অলপমান নিমখ আৰু আধা চামুচ হালধিৰ গুড়ি। কবি আৰু গাজৰখিনি সিজাই লওঁতে নিমখ দিছিলোৱে, সেইবাবে এতিয়া নিমখ কমকৈ দিছো আৰু এইখিনি এতিয়া ভালদৰে মিহলাই দিছো। হালধি কম যেন লাগিছে, সেইবাবে মই আৰু আধা চামুচ হালধি দিছো। আপোনালোকেও চাই ল'ব, যদি হালধি কম যেন অনুভৱ কৰে তেতিয়াহ'লে আৰু অলপ হালধি দি দিব। নিমখ আৰু হালধিখিনি ভালদৰে মিহলাই ল'লো। এতিয়া এইখিনি ভালদৰে ৰ'দত শুকুৱাই ল'ব লাগিব। সেয়ে আপোনালোকে ডলা, চালনী নাইবা ডাঙৰ কাঁহীত এইখিনি পাতলকৈ মেলি দিব। এয়া চাওক মই ডাঙৰ কাঁহী দুখনত আটাইখিনি পাতলকৈ মেলি দিছো। আপোনালোকেও এনেদৰেই পাতলকৈ মেলি দিব। এনেদৰে পাতলকৈ মেলি দিলে অতি সহজে আৰু ধুনীয়াকৈ শুকায়। এতিয়া মই 15টামান কেঁচা জলকীয়া লৈছো। জলকীয়াকেইটা এনেদৰে সৰু সৰুকৈ কাটি ল'ব। আচাৰ জ্বলা হ'লে খাই ভাল লাগে, কিন্তু যদি আপোনালোকে জ্বলা কম খাই ভাল পায় তেতিয়াহ'লে জলকীয়াৰ পৰিমাণ কম বেছি কৰিব পাৰিব। এতিয়া ফুলকবি, গাজৰ আৰু জলকীয়াখিনি ৰ'দত দি দিছো। এইখিনি বেছি শুকাব নালাগে, ইয়াৰ সেমেকা ভাৱটো গ'লেই হ'ব। এইখিনি মই এটা ৰ'দত দিছো, আপোনালোকে বিচাৰিলে 2টা ৰ'দতো দিব পাৰিব। এতিয়া মই 2 চামুচ পাঁচফোৰণ লৈছো আৰু লগতে 2 চামুচ ধনিয়াৰ গুটি লৈছো। এতিয়া এইখিনি ল' ফ্লেমত 2 মিনিটৰ বাবে ভাজি ল'ম। মছলাখিনি ফুটিবলৈ আৰম্ভ কৰিছে আৰু ইয়াৰ পৰা ধুনীয়া গোন্ধ এটা ওলাইছে, মানে মছলাখিনি ভাজি হৈ গৈছে। এতিয়া গেছৰ ফ্লেম অফ কৰি এইখিনি প্লেট এখনত নমাই লৈছো। এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিছো। ঠাণ্ডা হোৱাৰ পাছত এইখিনি ভালদৰে খুন্দি ল'ম। এয়া চাওক এইখিনি মই খুন্দি ল'লো, আপোনালোকেও এনেদৰেই খুন্দি ল'ব। এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটাত 2 কাপ মিঠাতেল দি গৰম হ'বলৈ দিছো আৰু ইফালে বাটি এটাত শুকুৱাই থোৱা গাজৰ আৰু ফুলকবিখিনি লৈছো। লগতে শুকুৱাই থোৱা জলকীয়াখিনি লৈছো আৰু ইয়াতে লৈছো গুড়ি কৰি থোৱা মছলাখিনি। মছলাখিনি এবাৰ ভালদৰে মিহলাই দিছো। তেলখিনি গৰম হৈছে, এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু গৰমে গৰমেই তেলখিনি আচাৰত দি দিছো। এয়া চাওক অলপ অলপকৈ আচাৰত তেল দি ভালদৰে মিহলাই দিছো যাতে গোটেইখিনি মছলা আচাৰত সোমাই পৰে।
গোটেইখিনি তেল মিহলাই দিলোঁ আৰু এতিয়া ইয়াতে দিছোঁ 4 চামুচ ভিনেগাৰ। ভিনেগাৰ দিলে আচাৰখিনি বহুত দিনলৈ ভালে থাকে। নিমখ কমিছিলে সেইবাবে আৰু অলপ নিমখ দি ভালদৰে মিহলাই দিছোঁ। আপোনালোকেও চাই ল'ব, যদি নিমখ কম যেন অনুভৱ কৰে আৰু অলপ নিমখ দি দিব। এতিয়া মই ইয়াতে লৈছোঁ 2 চামুচ ভোট জলকীয়াৰ আচাৰ। এই ভোট জলকীয়াৰ আচাৰখিনি মই আগতেই বনাই থোৱা হয়। যদি আপোনালোকৰো এনেদৰে ভোট জলকীয়াৰ আচাৰ আগতীয়াকৈ বনাই থোৱা থাকে তেতিয়াহ'লে ইয়াতেই অলপ দি দিব। এনেদৰে ভোট জলকীয়া দিলে আচাৰখিনি খাবলৈ খুব ভাল হয় আৰু জ্বলাও জোখত হয়, কিন্তু কেঁচা জলকীয়া দিলে জ্বলাটো কমি যায়। সেয়ে আপোনালোকে এইদৰে এবাৰ ট্ৰাই কৰি চাবচোন। এয়া চাওক, আচাৰখিনি তৈয়াৰ হৈ গ'ল, কিন্তু আচাৰখিনি এতিয়াও বটলত ভৰাব পৰা হোৱা নাই, কাৰণ আচাৰখিনিত গৰম তেল দিছিলোঁ আৰু যদি গৰমেই আচাৰখিনি বটলত ভৰাই দিওঁ তেতিয়াহ'লে গৰম তেলৰ ভাপখিনি পানী হৈ আচাৰতে পৰিব আৰু আচাৰখিনি বেয়া হৈ যাব। সেয়ে আচাৰখিনি সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ দিব, তাৰ পাছতহে বটলত ভৰাব। এয়া মই আচাৰখিনি ঠাণ্ডা কৰি ল'লোঁ, আপোনালোকেও এনেদৰেই ঠাণ্ডা কৰি ল'ব। এতিয়া মই এনেধৰণৰ চফা কাঁচৰ বটল এটা লৈছোঁ। বটলটো ভালদৰে গৰম পানীৰে ধুই শুকুৱাই লৈছোঁ, যাতে ইয়াত অলপো পানী লাগি নাথাকে। আৰু এতিয়া আচাৰখিনি অলপ অলপকৈ বটলটোত ভৰাই দিছোঁ। এয়া চাওক, গোটেই আচাৰখিনি বটলটোত ভৰাই ল'লোঁ আৰু মুখনিখন ভালদৰে লগাই দিছোঁ। এতিয়া এই আচাৰৰ বটলটো এসপ্তাহমান ভালদৰে ৰ'দত দি ল'ম, তেতিয়াহে আচাৰখিনি খাবলৈ ভাল হ'ব। আপোনালোকেও তেনেকুৱাই কৰিব আৰু মাজে মাজে আচাৰৰ বটলটো ৰ'দত দি থাকিব, তেতিয়াহে আচাৰখিনি বহুত দিনলৈ ভালে থাকিব। আজিৰ এই আচাৰৰ ৰেচিপিটো আপোনালোকে যদি ভাল পাইছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰিব। আৰু যদি এতিয়ালৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক নিশিতাছ কিটচেন, আৰু লগতে ন'টিফিকেশ্যনসমূহ পাই থাকিবলৈ বেল আইকনটো প্ৰেছ কৰি দিয়ক। পুনৰ নতুন এটা ৰেচিপি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।